খাকুখনলৈ মন কৰক। এই খাকুখনৰে যাতায়াত কৰি প্ৰতি বছৰে বহু ধন লিচি সংগ্ৰহ কৰি আহিছে। বহু বছৰৰ অন্তত জিয়াটো ভুগা ৰাইজৰ বাবে বিভাগীয়ভাৱে এখন পকী দলং নিৰ্মাণৰ আবণ্টন পালে। ইতিমধ্যে পকী দলঙৰ কাম পূৰ্ণ গতিত চলিছে, কিন্তু ইয়াৰ বিপৰীতে এই পকী দলঙৰ কামৰ ঠিকা ঠুকৰি নাপায় কেইজনমান অসাধু লোকে চলাইছে বিভিন্ন অপকৰ্ম। কিছুদিন পূৰ্বে দলঙৰ ৰথ চুৰ হোৱাৰ পাছত ভোগালী বিহুৰ উৰুকাৰ দিনা 9:30 দুখন টাটা মোবাইল গাড়ীৰে দলং নিৰ্মাণৰ বাবে অনা 140টা কাঠৰ খুঁটা চুৰ কৰি নিয়ে অসাধু চক্ৰই। দলঙৰ কামৰ কাঠ এইটো আমাৰ ঘৰৰ চুকত হাচিমৰ মাটিত কাঠখিনি সোমাইছে ৰাতি। তেতিয়া সোমাওঁতে আমি গম পাইছোঁ যে এই কাঠটো সিহঁতৰ নিজৰ কাঠ হ'ব পাৰে। পিছদিনাখন গম পাইছোঁ যে এইটো কাঠটো সেই দলঙৰ কাঠ চুৰি হৈছে। তাতো গম পোৱা গৈছে, মানুহে ৰাতি দেখিছে লোডিং কৰোঁতে। আকৌ আমি ইয়াত আনলোডিং কৰোঁতে দেখিছোঁ। তেতিয়া ৰাইজে এইটো বিচাৰি ওলাইছে যে মাল হেৰাইছে। তেতিয়া আমি গম পাইছোঁ যে এইটো চুৰৰ মাল। তেতিয়া আমাৰ ঘৰৰ চুকত যেতিয়া মালখিনি গাঁতত থৈছে, তেতিয়া আমাক খোদপোচ কৰিছে জনাওঁ, আমি দেখিছোঁ এনেকৈ ৰাতি মাল আনি থৈছে। এই চুৰি হোৱা কাঠৰ সামগ্ৰীখিনিৰ সন্দৰ্ভত ৰাইজে লাওপানী উপ আৰক্ষী চকীৰ বিষয়াক এখন এজাহাৰ দাখিল কৰে। ইয়াৰ পাছতে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আব্দুল হাছিমৰ চৌহদত এটা প্ৰকাণ্ড গাঁত উদ্ধাৰ কৰে। এইটো লৈ এতিয়া FIR হৈছে। FIR হওঁতে আপোনাৰ পুলিচ প্ৰশাসনত আমি সাক্ষীবাদীও আমি আহি কৰি দিছোঁ যে এইখিনি আমি মাল দেখিছোঁ। তাত আকৌ গাড়ী লোডিং কৰোঁতে মানুহ দেখিছে, সেইবিলাক মানুহ ষ্টেটমেণ্ট দিছে। তেতিয়া আমি এইখিনি কওঁ যে পুলিচ প্ৰশাসনক কওঁ যে এইটো FIR হৈছে, যাতে এই দুষ্কৃতিকাৰী যাতে কোনো কাৰণত বাছি যাব নোৱাৰে। বহুত 2 নম্বৰ কামৰ লগত জড়িত আছে ইহঁতে। আৰু আমি কওঁ যে ইহঁতৰ যিকোনো পৰ্যায়ত মুঠতে ইহঁতৰ এইটো উচিত তদন্ত হ'ব লাগে, শাস্তি হোৱাটো আমি বিচাৰোঁ। ইফালে বালিচুৰি পকী দলঙৰ কাঠৰ খুঁটা চুৰিকাণ্ডৰ সবিশেষৰ পিছতো এজাহাৰ দিয়া 24 ঘণ্টা অতিক্ৰম কৰাৰ পাছত অসাধু চক্ৰতে মুক্ত আকাশৰ তলত কেনেকৈ ঘূৰি ফুৰিব পাৰিছে সেয়াৰ ৰহস্যৰ আৱৰ্তন। কিহৰ স্বাৰ্থত আব্দুল হাছিম আৰু আমিনুল হক নামৰ অসাধু চক্ৰটোৱে মুক্ত আকাশৰ তলত ঘূৰি ফুৰিব পাৰিছে? আনহাতে দোষীয়ে উচিত শাস্তি পাব বুলি দাবী কৰিছে স্থানীয় ৰাইজে। বৈঠালাংছৰ পৰা কুজনাথ, ৰিচ টাইম।